মর্নিং গাইস, লাইনত গৈ আছো, ঘৰলৈ উভতিছো। আই লভ দ্য বাস, বাসৰ পাছত ট্ৰেইন। ভাল মডিফাই কৰিছে দেই, এখন ভাল মডিফাই কৰিছে। মানুহ পাৰ আঠ নাকি মানুহ ইউনিভাৰ্চিটি লেটো হয় ন, সেইকাৰণে মিলি যায় আৰু। আঠটা বজাত ওলাই আহিলে ঘৰৰ পৰা, শিৱসাগৰ পৰা। অঁ সেইখন মেক্সিমাম এখন গড়গাঁও কলেজ বালিঘাট তিনিআলি। মেজিকত আহিলোঁ যাদু কৰি কৰি, আৰু এতিয়া শিমলগুৰি জংচন পালোহি। এণ্ট্ৰেঞ্চ শিমলগুৰি জংচনত, আৰু আমি চাবলৈ টিকেট নকটাকৈ কেনেকৈ সোমাই যাম। টিকেট নাখাটো তো মই ধৰি দিছিল। আৰু এতিয়া আপোনালোকক দেখাই দিম টিকেট ঘৰত কিমান ভিৰ। চাওক আৰু সেইকাৰণে টিকেটটো নাকাটো বুলি ভাবিছোঁ, আজি সোমাই যাম এনেকে বিন্দাস। নাই মোৰ প্লেটফৰ্ম টিকেট আছে, ট্ৰেইন টিকেট আছে, তাত দেখাম গাড়ীতে চাম ভিডিঅ'। মোৰ মোবাইলৰ স্ক্ৰীণটো ভিজিবল হৈছে চাগে, আৰু দেখাইছোঁ কেনেকৈ টিকেটটো কাটিম। UTS এপ, বেষ্ট এপ। ইয়াত আপোনালোকে ধুনীয়াকৈ, ইয়াত মই টিকেটটো কাটিলোঁ কাৰণে শ্ব' টিকেটলৈ গ'লোঁ। এইটো মোৰ টিকেট শিমলগুৰিটো ডিগবৈ, ডিগবৈ যাম মই। এই টিকেট কেইটা বজাত কৈছোঁ, টাইম ওলাই আছে 12:05:24, 7:22 কৈছোঁ। অ'কে, এই টিকেট কাটিবলৈ ইমান টান নহয়। এপটো জাষ্ট ডাউনলোড কৰক, ৰেজিষ্টাৰ কৰক, আৰু ৰেলৱে ষ্টেচন পোৱাৰ কিমান মিটাৰ আগত, মানে দূৰৰ পৰা কৰিব সদায়। ৰেলৱে ষ্টেচন পোৱা ট্ৰেকৰ পৰা ওচৰত কৰিলে নহ'ব, ৰেলৱে ষ্টেচনৰ ওচৰত কৰিলে নহ'ব। এয়া চাওক কেনেকৈ কৰিলোঁ, বুক এণ্ড ট্ৰেভেল পেপাৰলেছ। তাৰপিছত পেপাৰলেছটো কৰিলে ঘূৰিছে অলপ,
এইটো আপোনাক মই বেলেগ এদিন দেখাম, এইটো মানে ছিলেক্ট কৰিবলৈ ফেটছ হৈ আছে, বহুত দেৰি বাফাৰিং হৈছে, হোৱা নাই। মই বেলেগ এটা ভিডিঅ'ত ধুনীয়াকৈ এইটোৰ বিষয়ে বুজাই দিম কেনেকৈ টিকেটটো কাটে। এইটো এপতে মানে ধুনীয়াকৈ টিকেটটো কাটিব পাৰিব। এই ছিজন টিকেট কাটিলে বোলে সদায় আপুনি বোলে শিমলুগুৰিৰ পৰা ক'ৰবালৈ গৈছে, চাপ'জ তিনিচুকীয়ালৈকে গৈছে আপোনাৰ কৰ্মক্ষেত্ৰ তিনিচুকীয়া বা বেলেগ দুলীয়া যাম, তেতিয়া আপুনি এই ছিজন টিকেটটো কৰিব পাৰে। ছিজন টিকেটটো এনেকৈ কৰিব, ইছ্যু টিকেট কৰিব, এটা আইডি লাগে, আইডিটো দিব, যিকোনো এটা আইডি, আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড কিবা সেই নাম্বাৰটো দিব। তাৰপিছত দেখাই দিম ভালকৈ বন্ধু নতুন এটা ভিডিঅ'ত, এইটো কাৰণে বেয়া নাপাব। এইটো এটা বস্তু এটা লিখা আছে, দেখিছে নাই, ইণ্ডিয়ান ৰেলৱেজ অফাৰ্ছ 2-3% বোনাছ অন ৰিচাৰ্জ অফ আৱাৰ ৱালেট, মানে 3% ৰিটাৰ্ণ দিব বোনাছ, এইটো 3% এই আৱাৰ ৱালেটৰ থ্ৰুৱেদি কৰিব লাগিব। আৱাৰ ৱালেট বুলি আছে মানে ৰেলৱে ৱালেট, দেই এইটো পুৰা ভেৰিফাইড এটা এপ হয়, এইটো মাজে মাজে মেইনটেনেঞ্চো কৰে, ভাল ভাল এক্সপিৰিয়েঞ্চ এপটো। খালি ৰেলৱে ষ্টেচন পোৱাৰ আগতে কৰিব ধুনীয়াকৈ টিকেটটো, আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, ইমানতে চাগে সামৰিম। ৰেজিষ্ট্ৰেশ্যন মানুহৰ ভিৰ চাই ল'ব পাৰে, লোকমান্য তিলক টাৰ্মিনাছ এক্সপ্ৰেছ আহিব, এখন আপোনাৰ লোকমান্য তিলকলৈকে যাব, মুম্বাইলৈকে মানুহৰ ভিৰ লাগি আছে পুৰা। এইটোৱে যাদু আছিলে আৰু মোৰ টিকেটটো, এইটো সেইকাৰণে টিকেট কাউণ্টাৰত টিকেট ঘৰত ভিৰ কৰি থকাতকৈ ইয়াত আৰামছে টিকেটটো কৰি ল'ব, বোনাছো পাব, 3% বেক পাব, এজ বেক, আৰু ধুনীয়াকৈ ট্ৰেভেল কৰিব। আৰু এইটো আপোনাৰ ডাটা অফ কৰি দিলেও চলে, এপটো ডাটা অফ কৰি দিলোঁ, ক্লজ কৰি দিলোঁ, এপটো উলিয়ালোঁ, শ্ব' টিকেট, টিকেটটো শ্ব' কৰিব পাৰিব, মানে নেটৱৰ্ক ঘূৰাই যোৱাৰ কাৰণে মানে মানে চাফিচিয়েণ্ট হয়, বস্তুটো ভাল বনাইছে আৰু। ঠিক আছে, ধন্যবাদ। জানো কি কৰি আছে, পালোঁ ৰিফাইনেৰী, আৰু এয়া জাৰ্ণিত এটাই ভাল লাগিলে, নয়নদাক পাই গ'লোঁ, নয়নদা আপোনাৰ কৰ্মৰত শিক্ষক হিচাপে জাগো, আৰু বহুত কথা পাতি পেলাই এইটো ভাল লাগিল ন, ভাল লাগিলে, ভাল লাগিলে, বহুত ভাল লাগিলে, ভাল লাগিলে, ভাল লাগিলে, বহুত মানে নলেজ আছে ভাইনি, ভাল লাগিলে, নলেজ আপোনাৰ বেছি আছে মোৰ, ঠিক আছে, বহুত কথা ক'লে, বহুত কথা শিকিলোঁ এতিয়া, ঠিক আছে, ভাল লাগিল। বহুত বহুত আৰু নেচাৰেল বতাহ, পলিউচন নাই, আৰামটো পোৱা যায়, ৰাতি শুয়ে মজা লাগিব, আৰু ঘৰ সোমোৱা মাত্ৰকে অলপ গৰম উঠে আৰু। ঠিক আছে।